গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আজি মই আপোনালোকক দেখুৱাম মানে কাবাডী খেল। আৰু আপোনালোকে একদম প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিব, অলপো মানে স্কিপ নকৰিব, একদম প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আৰু মোৰ লগত আছে এইফালে মজুদ্দিন, কিবা ক'ব? নাই মই একো নকওঁ, আপুনি কওক। মানে লাজ কৰিছে, কোনোদিনাখন মানে কেমেৰা আগত ওলোৱা নাইতো, সেইকাৰণে লাজ কৰিছে। লাজ লাগিছে নেকি? নাই নাই লাজ লগা নাই। দেখিছোঁ নাই নাকত কেনেকৈ হাত দেখিছোঁ? দেখিছোঁ নাই নাই। আপোনাৰ ভিডিঅ' মই পাওঁ, চাওঁ মাজে মাজে, ভাল লাগে ভিডিঅ'বিলাক চাই। আৰু আপোনালোকেও লাইক কৰিব, কমেণ্ট কৰিব।